নমস্কাৰ এতিয়া বাতৰি হেতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ বাজলৈ শিৱসাগৰ বোমা সংস্থাপন সন্দৰ্ভত চাৰি যুৱকক আটক কৰা হৈছে ধৃত মিণ্টু চেতিয়া সমীৰ আহমেদ বিদ্যুৎ বৰুৱা ৰাজীৱ কলিতা মিণ্টু চেতিয়াক ডিমৰ পৰা আটক কৰা হৈছে চৰাইদেউৰ সমীৰ আহমেদ বিদ্যুৎ বৰুৱাক আটক ডিব্ৰুগড়ৰ পৰা ৰাজীৱ কলিতাক আটক কৰা হৈছে 15 আগষ্টত শিৱসাগৰত উদ্ধাৰ হৈছিল দুটা সন্দেহজনক আই ডি দ্বিতীয় কাৰ্যালয় বি জি ৰোডৰ সমীপত উদ্ধাৰ হৈছিল আই ডি সদৃশ সামগ্ৰী এছ আই টি গঠন কৰি আৰক্ষীৰ ক্ষিপ্ৰ তদন্ত আৰু তাৰ পিছতে আটক কৰা হৈছে কেইবাজনকো আটক কৰা হৈছে শিৱসাগৰ বোমা সংস্থাপন সন্দৰ্ভত চাৰি যুৱকক আটক কৰা হৈছে মিণ্টু চেতিয়া সমীৰ আহমেদ বিদ্যুৎ বৰুৱা আৰু ৰাজীৱ কলিতা নামৰ চাৰিজনক আটক কৰিছে আৰক্ষীয়ে মিণ্টু চেতিয়াক ডিমৰ পৰা চৰাইদেউৰ সমীৰ আহমেদ বিদ্যুৎ বৰুৱাক আটক কৰা হৈছে ডিব্ৰুগড়ৰ পৰা আটক কৰা হৈছে ৰাজীৱ কলিতাক আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ শিৱসাগৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে প্ৰদীপ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে চাৰিজনক আটক কৰিছে সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে হয় প্ৰিয়ংকা কালি শিৱসাগৰত এখন আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকলৰ এখন বৈঠক হৈছিলে আৰু এছ আই টি গঠন কৰা হৈছিলে এই আই ই ডি তথা বোমা সংস্থাপন সন্দৰ্ভত তদন্তৰ বাবে আৰু তাৰ পিছতে আৰক্ষীয়ে অতি তৎপৰতাৰে এই সন্দৰ্ভত কেইবাজনকো আটক কৰিছে চাৰিজন যুৱকক আটক কৰিছে ভিন্ন স্থানৰ পৰা শিৱসাগৰ আৰক্ষীয়ে এই আই ই ডি স্থাপন সন্দৰ্ভত আৰু সেইকেইজনৰ নাম মই পুনৰ জনাব বিচাৰিছোঁ তেওঁলোকৰ নাম হৈছে আটকাধীন এই চাৰিজন যুৱকৰ নাম হৈছে ক্ৰমে মিণ্টু চেতিয়া সমীৰ আহমেদ বিদ্যুৎ বৰুৱা ৰাজীৱ কলিতা ইয়াৰে ডিমৌৰ পৰা আটক কৰা হৈছে মিণ্টু চেতিয়াক সেইদৰে চৰাইদেউৰ পৰা সমীৰ আহমেদ বিদ্যুৎ বৰুৱাক আটক কৰা হৈছে আৰু ডিব্ৰুগড়ৰ পৰা ৰাজীৱ কলিতা নামৰ এজন যুৱকক আটক কৰি বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে এই বোমা সংস্থাপনৰ যি সন্দেহজনক আই ই ডি স্থাপন কৰা বুলি আলফা চেটিন দাবী কৰিছিলে সেই আই ই ডি ইতিমধ্যে শিৱসাগৰৰ দুটা স্থানত সন্দেহজনক আই ই ডি উদ্ধাৰ কৰা হৈছিলে এটা হৈছে বি জি ৰোডৰ কাষৰ পথৰ এখন পৰিত্যক্ত এম্বুলেঞ্চত আৰু আন এটা আই ই ডি সন্দেহজনক আই ই ডি উদ্ধাৰ কৰা হৈছিলে শিৱসাগৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত থকা এখন 407 পৰিত্যক্ত 407ৰ পৰা যিকেইটা ইতিমধ্যে নিষ্ক্ৰিয় কৰা হৈছিলে আৰু এই এটা সন্দেহজনক বোমা বৰ্তমানেও লাকুৱা তিনিআলিত উদ্ধাৰ কৰিব পৰা হোৱা নাই যিকেইটাই যিটো দাবী কৰিছে যে আলফা স্বাধীনে তাত পুতি থোৱা বুলি দাবী কৰিছে কিন্তু এই ঘটনাক্ৰমৰ মাজতে এই ঘটনাৰ জড়িত থকাৰ সন্দেহত চাৰিগৰাকী যুৱকক মই পুনৰ কৈছোঁ চাৰিগৰাকী যুৱকক শিৱসাগৰ আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে আৰু কালিও ইয়াৰ পূৰ্বেও কালিও এজন যুৱকক জিন্তী কলিতা নামৰ জিন্তী আলী নামৰ এজন যুৱকক আটক কৰিছিলে যদিও পিছত তেওঁক সোধপোচ কৰি এৰি দিয়া হয় বোকাখাটৰ পৰা আটক কৰিছিলে তাৰপিছত পুনৰ এইবাৰ চাৰিগৰাকী যুৱকক আটক কৰিছে এই ঘটনা সন্দৰ্ভত অনাগত সময়ত লক্ষণীয় হ'ব তেওঁলোকক আচলতে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰে নে সন্দেহত জড়িত আছে বুলি সন্দেহ কৰি আটক কৰা হৈছে এতিয়া সোধা পোছা অব্যাহত ৰাখিছে কিবা তথ্য প্ৰকাশ কৰিছে নেকি হয় এই সন্দৰ্ভত আৰক্ষীয়ে এই মুহূৰ্তলৈকে আনুষ্ঠানিকভাৱে কোনো তথ্য প্ৰকাশ কৰা নাই তেওঁলোকক বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে পৰৱৰ্তী পৰ্যায়ত আচলতে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব নে আৰক্ষীয়ে জিম্মাত বিচাৰিব নে তেওঁলোকক যাবলৈ দিয়া হ'ব সেই সন্দৰ্ভত পৰৱৰ্তী সময়ত জানিব পাৰিম আমি আৰু সেই তাৰপিছত প্ৰকাশ কৰিম কিন্তু এই মুহূৰ্তত আমি এই বিগ ব্ৰেকিং আমি প্ৰথম নিউজ 18 অসম নৰ্থ ইষ্টত আমি দিবলৈ সক্ষম হৈছোঁ যে এই মুহূৰ্তত চাৰিগৰাকী যুৱকক আটক কৰি শিৱসাগৰ এই সদৰ থানাত শিৱসাগৰ সদৰ থানাত বৰ্তমান তেওঁলোকক জেৰা চলোৱা হৈছে তেওঁলোকক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে কালি এখন আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকলৰ এখন বৈঠক হৈছিলে ইয়াত হৰমিৎ সিং আহিছিলে সেইদৰে পাৰ্থসাৰথি মহন্ত আহিছিলে আই জি পি তেওঁলোকৰ নেতৃত্বত এখন বৈঠক হৈছিলে আজি ডিব্ৰুগড়তো আমি জানিব পৰাতে বৈঠক হৈছে গতিকে আৰক্ষীয়ে বিষয়টো যে গুৰুত্ব সহকাৰে লৈছে সেয়া স্পষ্ট আৰু জিলাই জিলাই ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক আলফা স্বাধীনৰ বোমা সংস্থাপন সন্দৰ্ভত তদন্তৰ বাবে শিৱসাগৰৰ পিছত ডিব্ৰুগড়ত উপস্থিত হৈছে অসম আৰক্ষী বিশেষ শাখাৰ সঞ্চালক প্ৰধান হৰমিৎ সিং আৰু আই জি পি পাৰ্থ সাৰথি মহন্ত ডিব্ৰুগড়ৰ দৌলত সিং নেগি গেষ্ট হাউচৰ সভাকক্ষত ডিব্ৰুগড় তিনিচুকীয়া আৰক্ষী অধীক্ষকৰ লগত বৈঠক হয় হৰমিৎ সিং আৰু পাৰ্থ সাৰথি মহন্ত আইন শৃংখলা পৰিস্থিতিৰ লগতে অন্যান্য গুৰুত্বপূৰ্ণ বিষয়সমূহৰ ওপৰত বৈঠকত আলোচনা কৰা হৈছে বৈঠকত উপস্থিত অসম আৰক্ষীৰ উত্তৰ পূব আৰু অসম মণ্ডলৰ মহাপৰিদৰ্শক সত্যৰাজ হাজৰিকা ইতিমধ্যে বোমা উদ্ধাৰ ঘটনা সন্দৰ্ভত গুৱাহাটীৰ চাৰিখনকৈ আৰক্ষী থানাত ৰুজু বিভাগীয় গোচৰ গুৱাহাটী পল্টন বজাৰ থানাত 220/24 গোচৰ ৰুজু 2000
202/24 ধারাত গোচৰ ৰুজু কৰা হৈছে পানবজাৰ থানা দিশপুৰ থানাত 858/24 ধারাত গোচৰ ৰুজু কৰা হৈছে আৰু হাতগাঁও থানাতো গোচৰ ৰুজু কৰা হৈছে বিএনএছ ইএছএ আৰু ইউএপিএৰ অধীনত গোচৰ ৰুজু কৰা হৈছে চাৰিটাকৈ গোচৰ ৰুজু কৰা হৈছে আনহাতে বোমা উদ্ধাৰ হোৱাৰ জিলাই জিলা আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছে গোচৰ বোমা উদ্ধাৰ হোৱা জিলাসমূহৰ আৰক্ষী অধীক্ষকে ডিজিপি কাৰ্যালয়ত দিব তদন্তৰ ৰিপৰ্ট বোমা নিচিনা বস্তু বম লাইক ডিভাইচ পোৱা হৈছে আৰু য'ত য'ত পোৱা হৈছে তাত এছ আই টি ফৰ্ম কৰা হৈছে এছ আই টিবিলাকত এছ পি নিজৰ নিজৰ ডিষ্ট্ৰিক্টত চুপাৰভাইজ কৰি আছে গুৱাহাটীত হ'লেতো ডি চি পি আৰু চি পি কৰি আছে গেজেটেড অফিচাৰ আৰু ডি এছ পি ৰেংক ইনভেষ্টিগেটিং অফিচাৰ আছে প্ৰথমটো হ'ল যে ইনভেষ্টিগেশ্যনৰ অলপ কথা পতা হ'ল নম্বৰ টু হোৱাট ইজ দ্য ৱে ফৰৱাৰ্ড বিকজ আমাৰ বেচিক কাৰ্যটো কি আছে চিকিউৰিটি এণ্ড চেফটি অফ দ্য ষ্টেট এণ্ড ইটছ পিপল চ' চেফটি এণ্ড নিৰাপত্তা দিয়াৰ কাৰণে আমাক কি কৰিব লাগে আমি যদি কিবা নতুন ষ্টেপ ল'ব লাগে আমাক কেনেকৈ আগবাঢ়িব লাগে এইটো কাৰণে আজি সভা পতা হৈছে এণ্ড অলছো টু অৰিয়েণ্ট এণ্ড ৰি অৰিয়েণ্ট আৰ অ' চিজ অ' চিসকল এছ পিসকল চবে আহিছিলে ৰেঞ্জ অফিচাৰ আহিছিলে কা সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ভাষণ আমি আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰ সন 47 মে কিয়া হুৱা ৱাদা 48 মে কিয়া হুৱা ৱাদা 50 মে কিয়া হুৱা ৱাদা জৱাহৰলাল নেহৰু নে কিয়া হুৱা ৱাদা মহাত্মা গান্ধী কা আহ্বান ও সব ভুলা দিয়া গয়া কিয় কিউকি উনকো লগা কি ইনকো নাগরিকতা দেঙ্গে তো হমারি ভোট ব্যাংক নারাজ হো জায়েগা और तुष्टिकरण के कारण ये लाखों करोड़ों लोगों को नागरिकता से वंचित रहना इससे बड़ा कोई पाप नहीं हो सकता इससे बड़ा कोई पाप वो वहां से भाग कर आए प्रताड़ना झेल कर आए अपना परिवार कई लोगों ने गवाया कई माताओं बहनों के साथ अत्याचार किए गए करोड़ों की संपत्ति छोड़कर आए और यहां आए यहां उनको नागरिकता भी नहीं दी 47 से मोदी जी प्रधानमंत्री बने तब तक 47 से 19 और 19 से 24 ये यात्रा इस देश का इतिहास हमेशा याद रखेगा मैं आज इस मंच से जिन जिन लोगों ने सरकारें चलाई उनको पूछना चाहता हूं क्या दोष था इन लोगों का जो अपनी बहन बेटियों को बचाने के लिए आए अपनी संपत्ति को अपने धर्म को अपने सम्मान को बचाने के लिए आए वो क्यों भारत के नागरिक नहीं बन सकते एक और तो सीमा से आपने घुसपैठ कराई करोड़ों घुसपैठियों को आने दिया अवैध रूप से उनको नागरिक बना दिए और जो कानून को मानते हैं आपको एप्लीकेशन की उनको कहते हैं कानून में इसकी जगह नहीं है कानून लोगों के लिए होता है कानून के लिए लोग नहीं होते हमने 2014 में वादा किया था कि अगर भारतीय जनता पार्टी को मैंडेट मिला तो हम सीए लाएंगे और 2019 में हम सीए लेकर आए और करोड़ों हिंदू करोड़ों जैन बौद्ध सिख जिनको न्याय नहीं मिला था उनको न्याय देने की शुरुआत हुई मैं आज इस मंच से स्पष्टता से कहना चाहता हूं मैं काफी समय चुप रहा हूं ये कानून पारित हुआ था 19 में 19 में कानून पारित होने के बाद भी सबको भड़काया गया कि इससे मुसलमानों को अन्याय होगा मुसलमानों की नागरिकता चली जाएगी मैं आज फिर से स्पष्ट करना चाहता हूं मेरे मुस्लिम भाइयों बहनों के लिए ये कानून में किसी की नागरिकता लेने की कोई प्रोविजन नहीं है ये कानून नागरिकता देने का कानून है अभी हमने दी इनके चेहरे देखिए हमारे ही देश के लोग हमारे ही देश में निराश्रित बनकर रह गए इससे बड़ा दुर्भाग्य और विडंबना क्या हो सकती है इतने सालों तक ये तुष्टिकरण की नीति के कारण ये नहीं हो पाया था नरेंद्र मोदी जी ने 19 में कानून लाने का फैसला दिया और मुझे संसद में वो कानून को पारित करने के लिए रखने का सौभाग्य
19 में कानून पारित होते हुए भी आज 188 परिवार यहां खुशहाल खड़े हैं, क्यों नहीं मिला भी 19 से 24 आपको? देश में दंगे कराए गए, अल्पसंख्यकों को भड़काया गया, पर मैं आज स्पष्टता के साथ कहना चाहता हूं, ये अफवाहें फैलाई गई थी सीए की कानून से किसी की नागरिकता नहीं जाती, हिंदू बौद्ध सिख जैन जो शरणार्थी मेरे भाई बहन आए हैं उनको नागरिकता और सम्मान देने का कार्यक्रम है अधिकार। और आज भी कुछ राज्य सरकारें हैं जो लोगों को गुमराह कर रही। मैं आज मंच से देश भर के शरणार्थी भाइयों को कहता हूं कि आप बेझिझक एप्लीकेशन करिए, नागरिकता प्राप्त करिए, आराम से करिए। इससे पास्ट में अगर आपने आपकी नौकरी है तो वो चालू रहेगी, आपका मकान है वो आपके नाम पर ही रहेगा, आपके सारे काम जो है वो रिट्रोस्पेक्टिव इफेक्ट से सुधारने की, इसमें कोई क्रिमिनल केस का प्रोविजन नहीं, सबको पार्डन दिया गया है। और पार्डन इसलिए लिया है कि सरकार के कारण ये देरी हुई, आपके कारण नहीं हुई। मैंने अभी बहन को पूछा कब आई आप, तो 95 में आई, 95 से अब तक किसने देरी की? वो तो तुरंत चाहती थी मैं भारत की नागरिक बनूं, मगर किसने नहीं बन रही, सरकार ने कहा, इसीलिए सिटीजनशिप अमेंडमेंट एक्ट लाना पड़ा। और आज मुझे बड़ा दिल में बहुत संतोष है कि मेरे ही राज्य में आज 188 परिवार मां भारती के परिवार बनकर, हमारे भाई बहन बनकर हमारे साथ सम्मान के साथ। और मैं आज अपील करना चाहता हूं देश भर के शरणार्थी भाइयों बहनों को, किसी कोई भी गुमराह करे, कोई भी पार्टी करे, मैं पार्टियों का नाम नहीं लेना चाहता, मगर आप मत मानिएगा, ये कानून आपको न्याय देने के लिए है। आपके साथ जो अत्याचार हुए हैं इसकी क्षमा के साथ परिमार्जन के लिए आपको सम्मान देने का कानून, जो विभाजन की विभीषिका को झेले हैं और बाद में भी जो वहां रहे। आज हमें पूछते थे संसद में मुझे विपक्ष के मित्र, क्यों ये कानून, क्यों ऐसा? मैं आज उनको कहना चाहता हूं, जो विभाजन हुआ तब बांग्लादेश में 27% हिंदू था, 27%, आज 9% है, कहां गया? जबरन धर्म परिवर्तन कराया गया है, 27% हिंदू था, या तो वो यहां आए शरण में आए या धर्म परिवर्तन कर, क्या उनको अपनी इच्छा के अनुसार अपने धर्म में जीने का अधिकार नहीं है क्या? अगर पड़ोस के देश में अपने समान के साथ जी नहीं सकते, हमारी शरण लेकर आते हैं तो हम क्या करेंगे? हम मुक दर्शक बनकर बैठ नहीं सकते। ये नरेंद्र मोदी सरकार है, आपको न्याय मिलेगा और जरूर। राज्य पुरर খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা, বৰপেটাৰ ডঙৰ কুছিত থলুৱা লোকৰ ওপৰত চলিছে বৰ্বৰ আক্ৰমণ, প্ৰাক্তন CRPFৰ জোৱান শাহজাহানৰ নেতৃত্বত থলা দলবদ্ধ আক্ৰমণ আহত হৈছে, কেইবাজনো লোক হাতে হাতে দা লাঠি ৰড বাহিৰে কৰা আক্ৰমণত আহত হৈছে, দেৱজ্যোতি দাস, কুণ্ডল দাস, গৌৰাংগ দাস, বিকাশদেৱ বৈশ্যৰ লগতে আন কেইবাগৰাকীও যুৱক, প্ৰাক্তন CRPF জোৱান শাহজাহান আলীৰ নেতৃত্বতে ৰাজু আলী, ৰাহুল আমিন, জুলফিকাৰ আহমেদ, শামসুল হক, জামাল হুসেনৰ লগতে আন কেইবাগৰাকীও লোকে সংঘটিত কৰিছে এই দলবদ্ধ আক্ৰমণ। শক্তি বিভাগৰ তাৰ সংযোগৰ ঘটনাক লৈ কেইবাগৰাকীও অসমীয়া যুৱকৰ ওপৰত, মহিলাৰ ওপৰত চলিছে এই বৰ্বৰ আক্ৰমণ। খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ কৰাৰ লগতে দৰং কুছিত হিন্দু মানুহক থাকিবলৈ দিয়া নহ'ব বুলি দিলে চৰম সাম্প্ৰদায়িক ভাবুকি। ঘটনাস্থলীত আৰক্ষী বৃহৎ দল উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও বৰ্তমানো চেপা উত্তেজনা অব্যাহত আছে অঞ্চলটোত। ঘটনা সন্দৰ্ভত বৰপেটা সদৰ থানাত ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ। ইয়াৰ পূৰ্বেও বৰপেটা জিলাৰ বামুনবৰী গাঁৱত খিলঞ্জীয়াৰ ওপৰত চলিছিল দলবদ্ধ আক্ৰমণ। অসমীয়া যুৱকৰ লগতে মহিলাৰ ওপৰত বৰ্বৰ আক্ৰমণ কৰিছে দলবদ্ধ আক্ৰমণত আহত হৈছে কেইবাগৰাকীও লোক। পুনৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ, শ্বাহজাহানৰ নেতৃত্বত দলবদ্ধ আক্ৰমণ সংঘটিত কৰিছে একাংশ লোকে।
আর এই ঘটনাত আহত হয়েছে কেবাগী লোক। বরপেটার দরং কুচিত সংঘটিত হয়েছে এই ঘটনাটো। ইতিমধ্যে আরক্ষী দল উপস্থিত হয়েছে ঘটনা সন্দর্ভত তদন্ত অব্যাহত রাখিছে, কিন্তু এতিয়াও চেপা উত্তেজনা বিৰাজ কৰিছে সমগ্র অঞ্চলতে। হাতে হাতে ডাল আছিল আক্রমণ করবলে ওলাই আহিছে লোকসকলক। পুনৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ। বৰপেটাৰ ডঙৰ কুচি সংঘটিত হৈছে এই ঘটনাটো। থলুৱা লোকৰ ওপৰত চলিছে বৰ্বৰ আক্ৰমণ। প্ৰাক্তন চি আৰ পি এফৰ জোৱান শ্বাহজাহানৰ নেতৃত্বতে এই আক্ৰমণ চলিছে। দলবদ্ধ আক্ৰমণত আহত হৈছে কেইবাগৰাকীও লোক। খবৰ অনুসৰি হাতে হাতে দা লাঠি ৰদেৰে আক্ৰমণ কৰিছে আৰু আহত হৈছে দীপজ্যোতি দাস, কুণ্ডল দাস, গৌৰাংগ দাস, বিকাশদ্বীপ বৈশ্যৰ লগতে কেইবাগৰাকীও যুৱক আহত হৈছে। প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহান আলীৰ নেতৃত্বত চলিছিল এই দলবদ্ধ আক্ৰমণৰ ঘটনা আৰু ইয়াত সহযোগ কৰিছিল ৰাজু আলী, ৰাহুল আমিন, জুলফিকৰ আহমেদ, শামসুল হক, জামাল হুছেইন আৰু লগতে কেইবাগৰাকীও লোক ওলাই আহিছিল আৰু সংঘটিত কৰিলে এনেদৰে দলবদ্ধ আক্ৰমণ। শক্তি বিভাগৰ তাঁৰ সংযোগৰ ঘটনাক লৈ আক্ৰমণ কৰিলে খিলঞ্জীয়া যুৱকসকলক। মানা করলো প্রথমে ইলেকট্রিসিটি খুঁটা বুঝছে এই ট্রান্সফর্মার বসে আগত আমি প্রথমে বলো এটা হেরি করছি আছে দুপক্ষের মানা আছে তারপর এপি দিয়েছিল যে আমি কমপ্লেন দিল তখন কলে কে ঠিক আছে আমি বন্ধ করি কামটো। তার নেক্সট আজি আহি আলু যে তাত টানি আছে তে আমি হাত দিল বলে নিজে তাত টানি আছে মানুষ আছে কি হয়তো কাম করা মানুষ আছে টানি আছে আমি হাক দিল। হাক দেওয়ার পিছত তখন অথানে বর্তমানে 30টা মানুষ আহি এনেকে তারমানে মারা ধরে একদমই খুবই একদম আগ পাইছে তাক রাস্তা দিয়ে যুন চলে আছে তাকে গৈছে রাস্তা দিয়ে যুন চলে তারপর আয়ার থেকে কোন এর মুসলিম নাম নাজনু নাম কি তাকে শ্বাহজাহান আর নাম কি সি আর পি বলে পুলিশ কাম করে আর তাহুন মোটামুটি 15-20 জন তিরতা বিলাকানো আছে তার মানে বাহুর লাঠি আছে বহুত কিবা একদম মানে মাথা রাস্তা ফালি দিছে ফালি দিয়ে থেকে দিছে রাস্তা দিয়ে যাইছে অসমের চলি গুবছে সবকে এটা ইলেকট্রিসিটি খুঁটা ফুটা গেছে তে আমি এপি ডিএসএল কমপ্লেন করছো কমপ্লেন করার পিছন তাহলে ঠিক আছে আমি বন্ধ করিম কালি আহি দেখাবং তাত টানি আছে বড় খুঁটা সুতা পুটি তাত টানি আছে আমি আহি কলো বলে তার কেউ টানি আসা বাস সে আহার কথা হচ্ছে একো নাই সীমা তারপর 40-50টা মানুষ আছে পুরা লাঠি সাঠি খন্টা চন্টা ইলেকট্রিসিটির খন্টা চন্টা লই আহি এক মূরপা গুছে ধাম ধুম যায় জেদ আছে দুটা মানে অসমের লড়া আহি আসিল এনেও তাহ মিনা দেখি আহি আসিল তাহা কুবইছে তারপর এটা কলেজের ছাত্র আহি আসিল ঘরপা কুবইছে কেউ এক দলং পার করে দিছে কুবি কুবি ইলেকট্রিসিটি বোর্ডে এইবিলাক কিবা ষড়যন্ত্র আছে ইলেকট্রিসিটি বোর্ডের হয়তো টাকা পয়সার কিবা ঘটেলা চলছে ইয়াতে সেইটো কারণে ইলেকট্রিসিটি বোর্ডের সেই করে খুঁটা ফুটা পড়া গেছে নহলে ইয়াতো হাইকোর্ট চলি থাকা বস্তু কোনো খুঁটা ফুটা নিয়ম নাই। আমার হিন্দু হিন্দু যিখিনি মানুষ আছে আর গোটে কটাক মানে রাস্তাত আহি আহি দলংক লগে খেদি খেদি মাছে মাছ মারিছে আর হল এই আমার ইয়াতে বাইদ এজনক মানে কব আহিছিল যে তোমালোকে আইন চাইন নাই নাকি তোমালোকে যে ইমান যে ইমানে যে খেদি আহিছা এজন মানুহক রাস্তায় দিয়ে অহা মানুহক তেতিয়া বাইদেউক মানে ঘরলৈকে খেদি গৈছে মারিবলৈ আহি থাকতে মানে কি এওঁৰ সৰুটো লৰার মই মাথুন ইয়াতে ৰখছিলোঁ অলপ ৰখাৰ পিছত তেওঁ মানে কাজিয়া লগাৰ পিছত মানে বাহাদী কোব কবি হতে মই এনে ৰাস্তা দি আহি থাকোঁতে মোক এতে এতে কোব মাৰি কোবে দিছে মোৰ হাতে হাত ফুলি আছে কোনে কোবাইছে মানে এই যোনটো এক চি আৰ পি এফ আছিল সেই মানুহটো শ্বাহজাহান নামটো ভালকৈ গম নাম মই তেওঁ কৈছে এওঁলোকৰ পাৰ্মিশ্যন অবিহনে উইদাউট পাৰ্মিশ্যন কৰো পাৰ্মিশ্যন লোৱা নাই এওঁলোককো পাৰ্মিশ্যন লোৱা নাই বেলেগৰো পাৰ্মিশ্যন লয় তেওঁলোকে ডাইৰেক্ট তাতে আহি ট্ৰান্সফৰ্মাৰ মানে পোতাৰ কাৰণে ৰেডি হৈছে আৰু তাৰপিছত এওঁলোকৰ মানে সৰু ল'ৰা প্লাছ গাঁৱৰ দুজনমান ল'ৰাই মানে তেওঁলোকক মানা কৰিব গৈছে কোনো কাজিয়া পেচাল নহয় আৰু যে আপোনালোকে কাৰো পাৰ্মিশ্যন লোৱা নাই আমাৰো পাৰ্মিশ্যন নহয় তাত ফুটাকৈ পুতিছে তাৰপিছত তেওঁলোকে গোটেইবিলাকে একদম গোটেই যাক মানুহ মাইকীৰ পৰা পুৰুষৰ পৰা বাচ্ছাৰ পৰা একদম দা কুঠাৰ লৈ তেওঁলোকক মাৰি মাৰি একদম ৰাস্তালৈ লৈ গৈছে তেওঁ দেখা হৈছে দেখা পাই পেলাই কৈছে যে এই মানুহবোৰক কিয় মাৰি আছে আপোনালোকে আইন হাতত তুলি ল'ব নালাগে আপুনি যাওক আপোনাক এতিয়া মাৰ্ডাৰ কৰিম এতিয়া আপোনাক ঘৰৰ ভিতৰত গোটেই বাচ্ছা চাচ্ছা কাটি থৈ যাওক নেক্সট ইয়াতে মানুহবিলাক অহা যোৱা কৰি আছে অসমীয়া মানুহবোৰ মুছলিম মানুহ আহিছে তেওঁলোকে নাম সুধিছে আপোনালোকৰ নাম কি যেতিয়া অসমীয়া ল'ৰা বুলি কৈছে ধাঁচ টুচ কোবাইছে মানে মাৰিছে আৰু বয়সীয়া মানুহ ডেকা মানুহ চববিলাকক অসমীয়া নাম শুনাৰ লগে লগে তেওঁলোকে হিন্দু মানুহ বুলি মানে কোৱাৰ লগে লগে তেওঁলোকে
তেওঁলোকে ঢাছটো চৰাইছে মাৰিছে যতে ততে মাৰিছে বহুত মানুহ মানে এতিয়া আঘাত হৈ আঘাতপ্ৰাপ্ত হৈ আছে আৰু যিজন মানে মেইন লৰা তেওঁতো মোটামুটি বহুত সংকটজনক অৱস্থাত আছে আনকি কৈছে যে ডঙৰকুচি মানে আমাৰ এইখিনি ঠাই ডঙৰকুচি হয় মানে ডঙৰকুচি মানে প্ৰতিজন অসমীয়াকে তেওঁলোকে জিয়াই জিয়াই কাটিব জিয়াই জিয়াই মাৰিব তেনেকে ধমকি দিছে আৰু কৈছে কি কোনো এটা মানে বাংলাদেশ সদৃশ পৰিৱেশ সৃষ্টি কৰিব এনেকে ধমকাইছে নেক্সট কৈছে কি তেওঁলোকে যে ইয়াৰে যিবিলাক মাইকী আৰু ছোৱালী তেওঁলোকে মানে ওলাক বাহিৰ ওলাক তাৰপিছত আমি দেখা পাম আৰু মতাবিলাকক জিয়াই জিয়াই কাটিম বুলি তেওঁলোকে আমাক মানে ধমকাইছে গতিকে আমি বহুত শংকিত এই মাটিটোত কেছ চলি আছে এই কেছত তাৰমানে কাৰ মাজত এইটো লাভণ্যৰ লগত মোৰ কেছ চলি আছে আপোনাৰ নাম কি মোৰ নাম চক্ৰ এই এই যিটো লাইট লাইটৰ পোষ্ট কৈছে কিন্তু কেনেকৈ যাব পাৰি গম পোৱা নাই আমি চুৰ কৰি লৈছোঁ এইটো জি এছ ডিপত আমি আগৰ দৰখাস্ত দিয়াই আছোঁ মানা নাই দেখোন দৰখাস্ত কালি ঘটনাটো মই নাছিলোঁ মই ৰ'দত গৈছিলোঁ তাৰপিছত ইলেক্ট্ৰিচিটি চিটি বৰ্ডৰ মানুহ আহি তাতে টানিব লাগিছে আমাৰ চলি আহি মানা কৰিছে মানা কৰোঁতে আমাৰ চলিকে বাচিছে বুলি তাত আহোঁ মই আহি থাকোঁতে মোক মানে বাহিৰে কোবাই কোবাইছে নামটো সুধিছে নাম সুধি কোবাইছে একো ঘটনা একো গমেই পোৱা নাছিলোঁ মই জাষ্ট ৰাস্তাইদি আহি আছিলোঁ আহি মানে আগতে এজনক কোবাইছে তাৰপিছত মই অহাৰ পিছত আৰু মোক নামটো সুধিছে মই যেতিয়া অৰূপ দাস বুলি কৈ দিলোঁ মোক মানে বাহিৰে কোব কোবাই দিছে আৰু এনেকৈ আমাৰ ইয়াত অসমীয়াত এনেকৈ হ'লে আমি ইয়াত অসমীয়াত থাকিব নোৱাৰিম কিন্তু যিটো পৰিৱেশ বাংলাদেশ সদৃশ পৰিৱেশ বুলি ক'ব পাৰি যেনেকৈ দলং পাৰ হৈ যদি খেদি যাব পাৰে অসমীয়াৰ বোৱাৰী ঘৰত যায় যদি দৰ্জাত ঘূৰি ল'ব পাৰে তেতিয়াহ'লে কি আমাৰ অসমীয়া অস্তিত্ব থাকিব ইয়াত সেইখিনি খিলঞ্জীয়াৰ এতিয়াও খিলঞ্জীয়াৰে হৈ আছে কেছ চলি আছে হয়তো বেলেগ কথা খিলঞ্জীয়া খিলঞ্জীয়া মানুহৰ মাজত কিন্তু থাৰ্ড পাৰ্চন এওঁলোকে আহি জোৰ জবৰদস্তি দখল কৰিছে সেই মাটিবিলাক বিক্ৰী কৰা হৈছে নে দখল কৰিছে বিক্ৰী কৰা হোৱা নাই দখল হৈছে জোৰ জবৰদস্তি এওঁলোকে দখল কৰিছে যাদুনগৰী মায়ঙত উখল মাখল পৰিৱেশ মায়ঙত প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে যাদুৰ উৎসৱ ইন্দ্ৰজাল ইন্দ্ৰজাল উৎসৱৰ লগত সংগতি ৰাখি উলিওৱা হৈছে বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা শোভাযাত্ৰাত উদ্ভাসিত অসমৰ বিভিন্ন জাতি জনগোষ্ঠী কলা কৃষ্টি আৰু সংস্কৃতি উৎসৱত সন্ধিয়া স্থানীয় যাদুকৰসকলৰ যাদু প্ৰদৰ্শনৰ লগতে যাদু প্ৰদৰ্শন কৰিব যাদু সম্ৰাট বিক্ৰমে হয় নিশ্চয়কৈ যাদুৰ দেশ হিচাপে খ্যাত মায়ং আৰু মায়ঙত এইবাৰ প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে যাদুৰ উৎসৱ ইন্দ্ৰজাল আৰু মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত যিহেতু প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে জিলা আয়ুক্তগৰাকী আছে আমি প্ৰথমতে তেওঁৰ কিছু মন্তব্য জানি ল'ম ছাৰ প্ৰথমবাৰৰ বাবে মৰিগাঁও জিলাত যাদুৰ উৎসৱ হয় প্ৰথমবাৰৰ বাবে আজি মৰিগাঁও জিলা প্ৰশাসন তথা মায়ং আৰু মৰিগাঁওবাসী ৰাইজে একত্ৰিত হৈ কৰিছে এভাগ আপোনাৰ উৎসৱৰ উদযাপন যি কৰিছে তাৰ মূল আপোনাৰ হেৰি হৈছে আপোনাৰ মূল তথ্য হৈছে যে আমি আমাৰ যি পৰম্পৰাগতভাৱে যি যাদুবিদ্যা তথা মায়ঙৰ তন্ত্ৰ মন্ত্ৰ ইত্যাদি চলি আহিছে সেই কথাখিনি বিশ্বৰ প্ৰেক্ষাপটত আমি উপস্থাপন কৰাৰ অত্যন্ত প্ৰয়োজন লাহে লাহে লুপ্ত হৈ যাবলৈ ধৰিছিলে আৰু আমি কেতিয়াও ধৰি লওক মায়ংবাসী ৰাইজে এই বস্তুটো কেতিয়াও নিবিচাৰিব অসমৰ ৰাইজে আমাৰ জনসাধাৰণে সেইটো এইটো নিবিচাৰিব এই ঐতিহ্যপূৰ্ণ যি পৰম্পৰাক আমি ৰক্ষা কৰি ৰাখিব লাগিব আৰু তাৰ লগতে পৰ্যটনৰ দিশত আজি যি আপোনাৰ প্ৰাকৃতিক দিশত আমাৰ ইতিহাসৰ দিশত আমাৰ তন্ত্ৰ মন্ত্ৰৰ দিশত যি পৰিপূৰ্ণ এই মায়ঙৰ এটা সুন্দৰ এটা পৰ্যটনস্থলী হৈ পৰিব পাৰে আজিৰ দিনটোত পৰ্যটকসকল আহিলে অকল পবিত্ৰ চাই গুচি যায় বহুখিনি কথা নাজানে সেইখিনি কথা আমি উপস্থাপন কৰিব লাগিব আৰু এই উদ্দেশ্যেৰে এই অনুষ্ঠানভাগ পতা হৈছে আৰু আমাৰ দৃঢ় বিশ্বাস যে সংবাদ মাধ্যমৰ জৰিয়তে আজি প্ৰায় গধূলিলৈ সমগ্ৰ বিশ্বত এই মায়ং উৎসৱৰ কথা আমাৰ তন্ত্ৰ মন্ত্ৰৰ কথা আমাৰ যাদুৰ কথা এইখিনি কথা গম পাব আৰু ইহাৰ কথা কৈ মই এইটো ক'ব বিচৰা নাই যে আমি এলোপেথিক মেডিকেল ছায়েন্স বা ডাক্তৰী যোনটো চিকিৎসা সেইটো বিপৰীতে এইটো কিবা এটা কৰিবলৈ চেষ্টা কৰিছোঁ কিন্তু কিছুমান কথা আছে যোনবোৰ আমাৰ ইতিহাস আজি আমাৰ তন্ত্ৰ আছে আমাৰ যোগিনী তন্ত্ৰ যোনটো অসমত আজি লিখা হৈছিলে আৰু আমাৰ বেদ উপনিষদ যিবিলাক আছে বেদত বিশেষকৈ অথৰ্ব বেদত যোনখিনি কথা পাওঁ সেইখিনি কথা আমি কেতিয়াও নগণ্য কৰিব নোৱাৰোঁ সেইকাৰণে আজি সেই ঐতিহাসিক পৰম্পৰা যি আমাৰ মায়ংবাসী ৰাইজে বা আমাৰ বেদসকলে ৰক্ষা কৰি আছে সেইখিনি কথা বিশ্বৰ প্ৰেক্ষাপটত আমি উপস্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ ৰাইজৰ সহায় সহযোগ সহযোগিতা আমি বিচাৰিছোঁ আৰু আমাৰ দৃঢ় বিশ্বাস যে এনেধৰণে একাগ্ৰতাৰে লাগি থাকিলে আমি অনাগত দিনত এই ফেষ্টিভেলভাগ এই উৎসৱভাগ আমি ভাৰতবৰ্ষৰ যেনেকৈ খজুৰাও ফেষ্টিভেল যেনেকৈ শ্বিলঙৰ ৱাইন ফেষ্টিভেল যেনেকৈ হৰ্ণবিল ফেষ্টিভেল সেই ফেষ্টিভেল চাৰ্কিটটোত পেলাই আমি ভাৰতবৰ্ষৰ এটা এখন অন্যতম
ফেস্টিভেল হবলৈ আমি সক্ষম হম। ধন্যবাদ, নিশ্চয় ধন্যবাদ জানাইছো। আর এয়া হৈছে যে যাদুর দেশ বা তন্ত্র মন্ত্র দেশ হিসাবে কোয়া হয় মায়ং। আর মায়ংর যে প্রথমবারের আসলে মরিগাঁও জেলা প্রশাসনের উদ্যোগত যে যাদুর যে উৎসব ইন্দ্রজাল আসলে আয়োজন করা হয়েছে। আর এনেধরণে দেখা গেছে কেইবাটাও কার্যসূচীর পিছত এইবার উল্লেখযোগ্য কার্যসূচী বারের অনিয়া সাংস্কৃতিক শোভাযাত্রা। আর ইতিমধ্যে শোভাযাত্রা যে মায়ংর রজা তার তরুণীকান্ত সিংহ তরুণীকান্ত সিংহয় ইতিমধ্যে এই শোভাযাত্রা উদ্বোধন করেছে। আর আমি পরিবেশ দেখা হয়েছো আসলে যাদুর দেশ তথা তন্ত্র মন্ত্র দেশ হিসাবে খ্যাত মায়ংত আজি এক উদুলি মুদুলি পরিবেশ। আর ইয়ার লগে লগে সময় হয়েছে এটা পাঠর পাবি ডাইলবার। নমস্কার। পাইথন স্টিল নহয়।